অসমৰ বান কাহানিও ৰাষ্ট্ৰীয় সমস্যা নহয়। ব্ৰহ্মপুত্ৰৰ খননৰ কোনো পৰিকল্পনা নাই কেন্দ্ৰৰ। সংসদত কেন্দ্ৰীয় মন্ত্ৰীৰ ঘোষণাত প্ৰতিক্ৰিয়াৰ জোৱাৰ। বছৰি সংহাৰী বানে অসমৰ সামাজিক অৰ্থনৈতিক ক্ষেত্ৰত কিমান ভয়ানক বিপৰ্যয় কঢ়িয়াই আনে তাৰ ব্যাখ্যা নিষ্প্ৰয়োজন। বছৰৰ পাছত বছৰ ধৰি বানত জুৰুলা ৰাজ্যবাসীৰ দাবী আছিল বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰক কেন্দ্ৰই। কিন্তু দিল্লীত দ্বিতীয়বাৰ চৰকাৰ গঠন কৰা মোদী চৰকাৰৰ জলশক্তি দপ্তৰৰ মন্ত্ৰীয়ে স্পষ্ট ভাষাৰে জনাই দিলে বানপানীৰ দৰে দুৰ্যোগক ৰাষ্ট্ৰীয় দুৰ্যোগৰূপে ঘোষণাৰ ব্যৱস্থাই নাই। ৰাজ্যসভাত সাংসদ বিশ্বজিৎ দৈমাৰীৰ লিখিত প্ৰশ্নৰ উত্তৰত অসমৰ বানক ৰাষ্ট্ৰীয় সমস্যাৰূপে গ্ৰহণৰ কোনো সম্ভাৱনা যে নাই সেয়া জনালে মন্ত্ৰী ৰতনলালে। একেদৰে অসমৰ বান সমস্যা সমাধানৰ বাবে ব্ৰহ্মপুত্ৰৰ খনন নহয়, অৰ্থাৎ লুইতৰ বাম হৈ পৰা বুকু খননৰ বাবে অভিলাষী আঁচনি গ্ৰহণ কৰা বুলি ইমান দিনে শূন্যতে গদা ঘূৰাই আছিল ৰাজ্য চৰকাৰে। সোমবাৰে সংসদত সাংসদ ৰিপুণ বৰাৰ লিখিত এক প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় জলসম্পদ মন্ত্ৰীৰ ভাষ্য, ব্ৰহ্মপুত্ৰ খননৰ কোনো অভিপ্ৰায় নাই কেন্দ্ৰৰ। ব্ৰহ্মপুত্ৰৰ খনন অৰ্থনৈতিকভাৱে লাভজনক নহ'ব। তেনেকুৱা গভৰ্ণমেণ্টৰ কোনো পৰিকল্পনাও নাই বুলি কৈছে ভাৰত চৰকাৰৰ, আৰু সম্ভৱ নহয় বুলি কৈছে, ভায়েবল নহয় বুলি কৈছে। যদি সম্ভৱ নহয় তেতিয়াহ'লে ড্ৰেজিং নহ'ব, আৰু ড্ৰেজিং নহ'লে ব্ৰহ্মপুত্ৰৰ এইটো কি বুলি কয় বানপানীৰ তেওঁলোকে যিটো ডিচিল্টেশ্যনৰ কথা কৈছে সেইটোও নহ'ব, আৰু দুই পাৰে যিটো এক্সপ্ৰেছ হাইৱেৰ কথা কৈছে সেইটোও নহ'ব। বিষয়টোক লৈ গঠিত এখন বিশেষ কমিটিৰ সিদ্ধান্ত ৰাজহুৱা কৰি কেন্দ্ৰীয় মন্ত্ৰীয়ে কৰা এই ঘোষণাই স্পষ্টত বুজাই দিলে ব্ৰহ্মপুত্ৰৰ খননক লৈ কেন্দ্ৰ ৰাজ্যৰ সমন্বয় নাই। কেন্দ্ৰৰ অনুমোদন অবিহনেই ৰাজ্য চৰকাৰৰ ঘোষণা। পূৰ্বতে এই প্ৰসংগত প্ৰাগ নিউজৰ এক আলোচনাত ব্ৰহ্মপুত্ৰ খনন সম্ভৱেই নহয় বুলি মন্তব্য কৰিছিল বিশেষজ্ঞই। কিন্তু অব্যাহত আছিল অসম চৰকাৰৰ অত্যুৎসাহ। ব্ৰহ্মপুত্ৰৰ বান নিয়ন্ত্ৰণৰ বাবে ড্ৰেজাৰ যোগেদি খনন কৰাৰ কথাটো যোৱা সদনৰ তথ্যৰ পৰা স্পষ্টকৈ ওলাই পৰিছে যে কেন্দ্ৰ চৰকাৰৰ এনে কোনো পৰিকল্পনা নাই, আৰু অসম চৰকাৰেও এনেধৰণে কৰিবলৈ তেওঁলোকৰ অৰ্থৰ অভাৱ। সেই গতিকে এইটো এটা অন্যতম মিছা প্ৰতিশ্ৰুতি, আৰু অসমৰ ৰাইজক তেওঁলোকৰ এটা প্ৰবঞ্চনা মাত্ৰ ভোটৰ বাবে। বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণাৰ দাবীয়ে হওক কিংবা ব্ৰহ্মপুত্ৰৰ খননেৰে বান নিয়ন্ত্ৰণেই হওক, কেন্দ্ৰৰ শেহতীয়া স্থিতিত জাঙুৰ খাই উঠিছে আছুকে ধৰি ৰাজ্যৰ সকলো দল সংগঠন। বান গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিবই লাগিব। এইটো অসমৰ জনগণৰ ন্যায্য প্ৰাপ্তি, কাৰণ অসমৰ মানুহৰ অৰ্থনীতিৰ ভেটি ভাঙি কুঙা কৰা এই সমস্যাক যদিহে অসমক তেওঁলোকে ভাল পায়, অসমৰ সম্পদৰ প্ৰতি তেওঁলোকৰ চকু আছে, অসমৰ সমস্যাসমূহৰ প্ৰতি তেওঁলোকৰ যিটো দায়বদ্ধতা, সেই দায়বদ্ধতাৰ অভাৱৰ বহিঃপ্ৰকাশ হৈছে। ভিজন ডকুমেণ্টত ব্ৰহ্মপুত্ৰ খনন আৰু অসমৰ বান সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি দি এতিয়া মূৰ ফুলুকা মৰা বিজেপি চৰকাৰখনৰ এনে স্থিতিৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। অসমৰ বানপানী সমস্যাটোক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰা নহ'ব বুলি কৰা ঘোষণাই অসমবাসীক আশ্চৰ্যান্বিত কৰিছে। এই ঘটনাক আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰ নিন্দা কৰিছোঁ। সংসদত কেন্দ্ৰীয় জলসম্পদ মন্ত্ৰীজনে ঘোষণা কৰিলে যে ব্ৰহ্মপুত্ৰ খনন অসম্ভৱ। ডকুমেণ্ট সম্পূৰ্ণৰূপে মিথ্যাচাৰৰ দলিল, আৰু এই ঘটনাৰ প্ৰতিবাদ কৰিবৰ কাৰণে কাইলৈ 3 জুলাইত সমগ্ৰ ৰাজ্যজুৰি প্ৰধানমন্ত্ৰীৰ পুতলিকা দাহ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বছৰি লুইতৰ ৰুদ্ৰৰ ৰূপত জ্বলা-কলা খাই অহা অসমবাসীক অৱধাৰিতভাৱে নিৰাশ কৰিছে মোদী চৰকাৰে অসমৰ বানক লৈ সংসদত কৰা শেহতীয়া ঘোষণালানিয়ে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।